মই কলিকতালৈ যাওঁতে দুদিন ছুটি লৈ গৈছিলোঁ। তাত মোৰ 15 দিনতকৈ বেছি হৈ গৈছিল। আপুনি কিহত কৰিছিলে? মোৰ গৃহৰক্ষী বিভাগত। তাৰ পাছত মই ভূপেন দাক ক'লোঁ, ভূপেন দাক বোলো মোৰ চাকৰিটো গ'লেই নেকি, বোলে নাযায়, কেলৈ যাব বোলে, কোন কমাণ্ডেণ্ট? মই বোলো আমাৰ মুকুল দত্ত, বোলে হ'ব, সি আমাৰ ৰাণাৰ লগত একেলগে পঢ়ে আৰু মই চিঠি এখন লিখি দিম বুলি তই লৈ যাবি। তাৰপৰা সুন্দৰকৈ লিখি দিছে চিঠি এখন, মৰমৰ মুকুল, মৰম ল'বা, অসমৰ সাংস্কৃতিক বাণীবদ্ধৰ কাৰণে হেমক কথাই অসমৰ বহুত অৰিহণা যোগালা, তাৰ কাৰণে তোমাক ধন্যবাদ। মোৰ কাৰণে হেম দুদিনমান পলম হ'ল, তাক খং চং নকৰিবা, এটি তোমাৰ ভূপেন দা। ভূপেন দাক আমি সকলোৱে সোঁৱৰিছোঁ, ভূপেন দা য'তেই আছে তাতে শান্তিত থক, আৰু আমাকো শান্তিত থকাৰ কাৰণে তেওঁ প্ৰেৰণা দিয়ক। আমাৰ আগতে যে গায় এইজনী কাৰ ঘৰৰ ছোৱালী, ভাত খাই গজালি গজালি, নাখাবনো কেলে গাভৰু ছোৱালী, এই গীতটো আমি অলপমান মডিফাই কৰি ভূপেন দাক গোৱাইছিলোঁ। এইজনী কৰেনো না চৱনী, এইজনী যোৰহাটৰ না চৱনী, হাতত আছে খাৰু দেখিবলৈ বাৰু, ডিঙিত আছে মণি দেখিবলৈ লনি, দেখিনো মৰম লাগি, দেখিনো মৰম লাগি যায়। ইয়াত বজাইছিলোঁ মই ঢোল, আকৌ পেঁপা বজাইছোঁ। ইমান ধুনীয়াকৈ কোনে সৰজিলে দেহা নাৱৈ, কোনে নামে দিলে হীৰা নাৱৈ, কোনে নামে দিলে হীৰা নাৱৈ। তাত মই পেঁপা বজাইছোঁ। তাৰপাছত এই বাঁহী বজাইছোঁ। যোনে দি উমলাম তোমাক হেৰা নাচনী, তোমাক হেৰা নাচনী, ও নাচনী, তৰা দি উমলাম তোক